मारिले बे ये कान को लागि भन्छ कान हाय फ्रेंड्स मैं गए आसो प्रथम वार्षिक भोगाली उत्सव जी अनुषित आई आलोबारी मार्केट गति के ब्लग स्थल सम्पूर्ण उत्सवटे मैं कवर कर चेस्टा करके अपना सम्पूर्ण ब्लग तो चाह जो ब्लग भल लगे लाइक शेयर कर और नतुन नतुन अपडेटर कारण चेनेल तो सब्सक्राइब कर विभिन्न धरण ज्वेलरीज ट्रेडिशनल ड्रेस आदि मार्केट पता है আমি গেটত প্রবেশ করবলৈ লৈছো প্রবেশ করার আগতে দেবীজির দর্শন হল এও ভারত মাতার ড্রেসত হাই ফ্রেন্ডস ইয়াত বিভিন্ন দূর দূরণের পৰা বিভিন্ন জনগোষ্ঠীর লোক সকল আহিছে আর পাছত মোর লগর রাহুল হেই কেনে লাগিছে মেলা ফাল ফাল লাগিছে ভাল লাগিছে যাওনি বঢ়িয়া যাওনি एकदम मजा एकदम जन्मे पी एकदम फर्स्ट टाइम देखे ये तो प्रोग्राम तो यार बहुत बढ़िया लगा हाँ यार दोस्त कैसे ठीक है दिशे दे मैं दिशे दिशे मारे ठाय ठाय ड्रिंकिंग वाटर फैसिलिटी दिखे क्या फिया लगे खाव पे बहुत भेलाघर ठीक पाशते खर व्यवस्था कर दी मिनिमाम 1000 मानत बेसि पीपल आज जिस भल ग्लास वेट कर ढिला देखा दी भेलाघर सोहते विभिन्न जनगोष्ठी लोक निजर गृह निर्माण करम्परा और सांस्कृतिक प्रदर्शन कर वन साइड मैं अपना गोटेखि देखा जाऊँ आदिवासी जनगोष्ठी लोक पोशाक और सांस्कृतिक नृत्य प्रदर्शन कर गोर्खा जनगोष्ठी लोक गृह प्रवेश और सज पोशाक अरे कने का लगी से भाल लगी से बहुत भाल लगी से कौन कौन आई से मार यही से अच्छा ठीक है तो इधर हाय गुर्खा हकल तेरटा सम्प्रदायर भितर एटा सम्प्रदाय आछे मगर दिलो त हाय बनो सबले कैसा हैप्पी मार्केट के बिहु
हैप्पी माग बिहू भनेको नि हैप्पी माग बिहू ल बुझ्नु अ तिमीले भन ल राहुल आना गोखा गुरु गोमा गोरखा जनगोष्ठीय लोकहले किनलो आज पोशाक प्रदर्शन गरिसे सर राम्रो लागेको भौजुलाई यही माथि भने ए सियालराडी नि एकै खेपमा तीन तीनटा एक तीनटा पाँचटा सम पाक्छ नि पाँचटा त पाक्छ गए भौजु हाय गरे एउटा हातले देब्रे हातले गोरखा जनगोष्ठीय लोकहले ए सियालरोटी खने आइसे प्रिय पिठा पातेरे बनुवा এই থালিখনক গোর্খা জনগোষ্ঠীর লোকসকলে টপরি বলে কয় আর বিভিন্ন রুটি আছে ভাত আছে ইয়ার বেলেগ বেলেগ ধরনের নাম আছে গতি জানিব ইচ্ছা থাকিলে ভিডিওখন পজ করে কিনে চাও পারে अरे अनिसा खै मनिसा गसे ना अरे ये के ड्रेस हो हां नेपाली ड्रेस हो भन्न नेपाली ड्रेस हो गोरखाली ड्रेस अच्छा ये सेलरोटी वाह कोले बनाको मम्मी मम्मीले बनाको अच्छा ठीक छ कस्तो लाग्दो छ मेलामा दामी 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 भए ल সকলো জনগোষ্ঠীয়ে নিজৰ নৃত্য প্ৰদৰ্শন কৰিবৰ কাৰণে প্ৰেক্টিছ চলি আছে মৰাণ জনগোষ্ঠীৰ কুটিৰ আৰু তাৰ নেক্সট আছে গাঁৱলীয়া ঘৰ গাঁৱলীয়া ঘৰখনক কি কি আছে চাবলৈ ইচ্ছা কৰোঁ মই গতিকে ইয়াত মই প্ৰৱেশ কৰিছোঁ ইয়াত প্ৰস্তুত কৰিছে মেজি আৰু ছেকেণ্ডত আছে পৰালৰ ভঁৰাল আৰু থাৰ্ডত গৰু দেখিছোঁ নাঙলো দেখুৱাইছে কেইটা বনাই পাৰিলেও বহুত বনাই পাৰিলে চোন আৰু তাৰ নেক্সটতে আছে আহোম জনগোষ্ঠীৰ কুটিৰ এইখন হৈছে আহোম জনগোষ্ঠীৰ গৃহ তেওঁলোকৰ কালচাৰ তেওঁলোকৰ পৰম্পৰা ইয়াতে লুকাই আছে চ' মই বিচাৰিবলৈ গৈছোঁ আচ্ছা আহোম জনগোষ্ঠী ন আচ্ছা কিবা কব নেকি বাইদেউ নাই ভাল লাগিছে বহুত ভাল লাগিছে আচ্ছা ভাল লাগিছে ন মই ইপিনে উঠাই দিওঁ ড্ৰেছ এনেকৈ বজাব লাগিব ন বঢ়িয়া তলোয়ার বহুত ডাঙর আছে দীঘল আছে মই উলিয়াই দেখাম বাহুবলীর তলোয়ারের নিচিনা আছে এটা পোস্ট দিউ কেনেকে লাগিছে কমেন্ট বক্সত জানাব দেই এই ড্রেসবোর কেনেকো বাইদেউ সাই সাই
আচ্ছা সাইজ আচ্ছা এনেকে বেশি বুলিলে কিমান পৰিব এনে বেশি রেট হল সেটটো হল তো সারি আছে ন জনগোষ্ঠীর কুটির আমাক ওয়েলকাম করিবর বাবে খুড়া দিও আহি পালে বড় জনগোষ্ঠীর হয় না ভিতর কি আছে সহজ আমার ঘর আচ্ছা পাঠো পাঠো তো বহুত হয়েছিল এইখন ন গাহৰিটো গাহৰি নাই যে এইখন গোহালি গোহালি ন গৰু আচ্ছা বাইদেউ হলে গৰু গরু রাখব না আচ্ছা ঠিক আছে ঘুরা ভালো লাগছে ভালো লাগছে না সবাই নিজের নিজের জনগোষ্ঠীর পরম্পরা কেটা দেখাইছে হ্যাঁ হাত দিলাই দে হ্যাঁ নমস্তে নমস্তে করে দেখ নমস্তে আচ্ছা নমস্তে করো ঠিক আছে তো বড় জনগোষ্ঠীর ড্রেস ন ড্রেস আচ্ছা আচ্ছা এইটা কেনে কে বিক্রি আছে হাতে বোয়া নাকি দেউরী আপোনালোকে কৰ পৰা আহিছে কিহত আহিলে জোনাইৰ পৰা বাছত আছে বাছ মানে মোক আহিব কৈ কিনে নেজানে নহয় মোক মানে মই শুনি পাই কিনে আহিছো বাৰু বিভিন্ন ড্ৰেছ দেখিছো এইটো এইটো কোনটো জনগোষ্ঠীৰ ড্ৰেছ এইটো এইটো হাজং হাজং আচ্ছা হাজং ড্ৰেছ ন আচ্ছা এইকেইটা সব মাফলার সাগে না চাও পারিম নেকি অলপ পারে পারে কিলে আচ্ছা আচ্ছা পারে লুগুরু পারে আচ্ছা আচ্ছা ভিডিও দেখাই দিবে নেকি লুগুরু এটা হাজং ড্রেস না হাজং আচ্ছা ইয়া আমার হাজং ট্রেডিশনাল ড্রেস তো কি ড্রেস কলে আমার হাজং ট্রেডিশনাল ড্রেস ট্রেডিশনাল ড্রেস আচ্ছা আচ্ছা আপনার লগে কোন পাইছে আমি কথা আদর্শ জাগনৰ পৰা জাগনৰ পাইছে ন আচ্ছা মই একটা ব্লগস বনাই আছো তাত মানে সকলো জনগোষ্ঠীৰ ড্রেসৰ মানে ফটো গিটা হৈছে ড্রেস কেনে কা লগাইছে আচ্ছা আপোনাৰ আপোনাৰটো লৰা মানে লগা ন ঠিক আছে কেনে কা আহিছে ইয়াত আহি কিনে আহি ভালে লাগিছে দাদা ভালে লাগিছে না পুলিশতে ৰংঘৰ দেখা নাই কেতিয়াও কি হিবাৰ গৈও পোৱা নাই আজি ৰংঘৰ ইয়াত দেখিলো মানে স্বয়ং বুলি ক'ব লাগিব ৰংঘৰ যেনে কা বাকৰি নাচি আছে তাত দেখি ভিডিঅ' দেখে ভিডিঅ' দেখে আজি আমাৰ এই মাৰ্ঘেৰিটা আলু বাৰি নেকি আপোনালোকে
ड्रेस है टाई आहोम ड्रेस अच्छा आपनलोगर घरडु बनवा नै नि घरडु आसे अलग आगर आसे अच्छा पार होय आइलु सके न अच्छा केने के लागिसे खूब भल लागिसे भल लागिसे न अच्छा आपनलोगे कोरबो आइले आमी तिनियाली नगाव तिनियाली नगाव बहुत दूरर पर आइसिस अच्छा किया दैले बस हां मेजिक आइसु मेजिक आइले न अच्छा অসমৰ বিভিন্ন জনগোষ্ঠীৰ লোকে প্ৰদৰ্শন কৰা তেওঁলোকৰ পৰম্পৰা আৰু সংস্কৃতি কোনটো আপোনাক বেছি ভাল লাগিলে বা কোনে আপোনাৰ মনটো অতি আকৰ্ষিত কৰিলে কমেণ্ট বক্সত জনাব দেই উঠিব পাৰে নেকি মই ৰাহুল বা দৰ্শন কৰো উঠিব পাৰে আপুনি ইয়াত চাবলৈ পাই আছে যে বিশাল থাপা পাফে লবৰ উঠি আছে কিছু সময়ৰ পাছতে আমাৰ মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালদেৱ উপস্থিত হ'ব গতিকে সকলো ৰাইজৰে অপেক্ষা তেখেতক চাবলৈ বা তেখেতৰ ভাষণ শুনিবলৈ গোটৰ মহিলাসকলে ইয়াত দোকান খুলি বিভিন্ন পৰম্পৰাগত বা সাংস্কৃতিক মিঠাই আদি চেল কৰাও দেখা গৈছে গোর্খা জনগোষ্ঠীয় লোকসকলৰ লিম্ব সম্প্ৰদায়ৰ মদিৰা ইয়াৰ লিগে এটা অৰিজিনেল তুম্বা ওলালে মই ভয়ে খাই গ'লো আমি
শর্টকাট আহি কিনে ভাই পুরা দবাইছো আমি খাই দিলো আৰু পৰক মিট খাইছো মোৰ লগৰ কাৰণে মাটা নাহি আছে আমি অকলে খোৱা নাই আমাৰ লগত আছে পোকা কোনে বিষয়ও আছে মুঠকে লাজ কৰি বহুত ভাল লাগিছে আজ মজা খাদ্য বনাবৰ কাৰণে সকলো মানুহ ধানা ধান ব্যস্ত হৈ পৰিছে এইটো সাথে অকণমান বোকাও আহিছে কাৰণ পানী পৰিছে বহুত অসুবিধা হৈছে বোকাৰ কাৰণে আৰু ইয়াত আমি উপস্থিত হল আমার মাননীয় সন্মানীয় মুখ্যমন্ত্রী সর্বানন্দ সোণাল ডাঙরিয়া তেখেতে হাই কইছে হাই স্যার হ্যালো যদি ভিডিওটো চাই ভাল লাগিছে তেন্তে লাইক কৰিব আৰু আপুনি কাৰোবাক দেখাব বিচাৰে তেন্তে শ্বেয়াৰ কৰিব আৰু নতুন নতুন ভিডিঅ'ৰ আপডেটৰ কাৰণে এই চেনেলটোক ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু এই ভিউজটো হৈছে ৰোটি কৰা কাৰণ ফাংচনটো তলত হৈ আছে গতিকে এই হৈছে ৰাস্তা ৰাস্তাত যোৱা মানুহ গৈ আছে অহা মানুহ আহি আছে লেকিন ফাংচনটো একদম ঘামাচান হৈছে
আজিকালি যুগত এইবোৰ গান আৰু নচলে আৰু আধুনিক গান লগাব লাগে আপুনি কিবা কব নেকি বঢ়িয়া বঢ়িয়া আচ্ছা নিখিল কেনেকৈ লাগিছে সেইখিনি ভালেই লাগিছে আৰু ভোগালী বিহু বহুত ধুনীয়া মজা মজা পুৰা মজা মজা আৰু জুবিন দাকো চাব আছে সেইকাৰণে অলপমান চাহ খাই টোপনিটো আৰু নাহক বুলি ভাবিছো ধেমালি কৰি কিনে মাইট নাইটটো পাৰ কৰিলোঁ চ' আপোনালোকক ভালে লাগিছে চাগে আপোনালোকক আকৌ লগ পাম নেক্সট ভিডিঅ'লৈ বাই বাই